মৰাধাৰী আৰক্ষীয়ে চোলাইমৰৰ বিৰুদ্ধে চলালে অভিযান। ড্ৰাগছ সমান্তৰালভাৱে চৰাইদেউ জিলাৰ মৰাধাৰী আৰক্ষী অবৈধ চোলাইমৰ বিৰুদ্ধে অব্যাহত ৰাখিছে অভিযান। আজি চৰাইদেউ জিলাৰ মৰাধাৰী আৰক্ষী থানাত আৰক্ষী বিষয়া অতুল পাটৰ নেতৃত্ব ৰাইডাং আৰু বৰপথাৰ গাঁৱত চোলাইৰ বিৰুদ্ধে অভিযান চলায়। এই অভিযানত আৰক্ষীয়ে কেইবাটাও চোলাই ভাটি ভঙাৰ লগতে 200 লিটাৰো চোলাই মদ নষ্ট কৰাৰ লগতে চোলাই মদ প্ৰস্তুত কৰা সামগ্ৰী নষ্ট কৰি ব্যৱসায়ীসকলক পুনৰ এনে কাম নকৰিবলৈ আহ্বান জনায়। Thank you.